নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল বিকাশ এডুকেশ্যন চেনেললৈ সকলোকে আকৌ পুনৰ স্বাগতম জনাইছোঁ আজি এইটো ভিডিঅ'তে আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ পাঠ নং চৈধ্য পুখুৰীৰ কথা এই পুখুৰীৰ কথা আজি অনুশীলনীখিনি গোটেইখিনি আজি একেলগে আলোচনা কৰিম তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আৰু চেনেলটোত যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলাইকনটো অল কৰি থ'ব যাতে মই দিয়া এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ প্ৰথমতে পায় পুখুৰীৰ কথাৰ প্ৰথমতে কৈছে এক নম্বৰত প্ৰথমে কোৱা তাৰ পাছত লিখা প্ৰথমে আমাক ক'ব দিছে তাৰ পাছত লিখিব দিছে প্ৰথমে ক নম্বৰ প্ৰশ্নটো কৈছে অনন্যাই পঢ়া কিতাপখনৰ নাম কি আছিল তাৰপিছত খ নম্বৰ প্ৰশ্নটো কৈছে শিৱসাগৰ জয়সাগৰ গৌৰীসাগৰ পুখুৰীক কিয় সাগৰ বুলি কোৱা হয় তাৰপিছত গ নম্বৰ প্ৰশ্নটো কৈছে শিৱসাগৰ পুখুৰী কোনে খান্দিছিল তাৰপিছত ঘ নম্বৰ প্ৰশ্নটো কৈছে জয়সাগৰ পুখুৰী কোনে খান্দিছিল ইয়াৰ উত্তৰকেইটা আমি একেলগে চাই চাই আৰু ইয়াৰ পিছৰ প্ৰশ্নখিনি মই বহীত কৰি দিছোঁ সেইখিনি তাৰ তাতে আপোনালোকে চাই থাকক প্ৰথমতে আমাৰ প্ৰথম প্ৰশ্নটো কৈছিল অনন্যাই পঢ়া কিতাপখনৰ নাম কি আছিল ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম অনন্যাই আন আন সাধুৰ লগতে কুঁৱৰীৰ সাধু কথা কমলা কুঁৱৰীৰ সাধু নামৰ কিতাপখন পঢ়িছিল তাৰপিছত শ নম্বৰ প্ৰশ্নটো আছিলে আমাৰ শিৱসাগৰ জয়সাগৰ গৌৰীসাগৰ পুখুৰীক কিয় সাগৰ বুলি কোৱা হয় ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিম শিৱসাগৰ জয়সাগৰ গৌৰীসাগৰ আদি পুখুৰীৰ আকাৰ এশ পোৰা মাটিৰ পৰিমাণতকৈ অধিক মানুহে এইবোৰক সাগৰৰ লগতহে তুলনা কৰে সেইবাবে এইবোৰ পুখুৰীক সাগৰ বুলি কোৱা হয় এইখিনি লিখিলে হৈ যাব তাৰপিছত গৌৰমৰ প্ৰশ্নটো কৈছে আমাৰ গৌনমৰ প্ৰশ্নটো আছিল শিৱসাগৰ পুখুৰী কোনে খান্দিছিল ইয়াৰ উত্তৰটো লিখিম আমি আহোম স্বৰ্গদেউ শিৱসিংহৰ পত্নী অম্বিকা দেৱীয়ে শিৱসাগৰ পুখুৰী খান্দিছিল তাৰপিছত ঘৰ নম্বৰ প্ৰশ্নটো আছিল আমাৰ জয়সাগৰ পুখুৰী কোনে খান্দিছিল ইয়াৰ ঋতুটো লিখিম আমি স্বৰ্গদেউ ৰুদ্ৰসিংহই জয়সাগৰ পুখুৰী খান্দিছিল তাৰপিছত ইয়াৰ ওম নম্বৰ প্ৰশ্নটো কৈছে আমাৰ ইয়াৰ পিছত ওম নম্বৰ প্ৰশ্নটো আছিলে আমাৰ শিৱসাগৰ আৰু জয়সাগৰ পুখুৰীৰ দৰে শিৱসাগৰত থকা আন কেইটামান পুখুৰীৰ নাম লিখা ইয়াৰ ঋতুৰটো আমি এনেকৈ লিখিম শিৱসাগৰ আৰু জয়সাগৰ পুখুৰীৰ দৰে শিৱসাগৰৰ থকা আনকেইটা পুখুৰীৰ নাম হ'ল গৌৰীসাগৰ পুখুৰী তাৰপিছত ৰুদ্ৰসাগৰ পুখুৰী তাৰপিছত ন পুখুৰী তাৰপিছত পুৰণি পুখুৰী তাৰপিছত ৰাজমাও পুখুৰী তাৰপিছত লিগিৰি পুখুৰী ইত্যাদি এইখিনি লিখিলে হৈ যাব তাৰপিছত ইয়াৰ পিছত প্ৰথম ছ নম্বৰ প্ৰশ্নটো কৈছে আমাৰ প্ৰথম ছ নম্বৰ প্ৰশ্নটো হৈছে আমাৰ শিৱসাগৰ জয়সাগৰ আদি কেনেদৰে খান্দিছিল লিখা ইয়াৰ উত্তৰটো লিখিম আমি শিৱসাগৰ জয়সাগৰ আদি পুখুৰীবোৰ দকৈ মাটি খালী কৰা নাছিল সমান ঠাই এখনৰ চাৰিওফালে ওখ পাৰ বান্ধি লৈ মাজত পানী ওহ ফুটুৱাই দিয়া হৈছিল তলৰ পৰা ফুটাই দি পানী ওলাই পুখুৰী চপচপীয়া হৈ পৰিছিল অতি খৰাং বতৰতো এই পুখুৰীবোৰ শুকাই নাযায় তাৰপিছত ইয়াৰ পিছৰ দ্বিতীয় ছ নম্বৰ প্ৰশ্নকেইটা কৈছে দ্বিতীয় ছ নম্বৰ প্ৰশ্নটো কৈছে আমাৰ পুৰণি পুখুৰীবোৰ অতি ডাঙৰকৈ খন্দোৱাৰ কাৰণ কি আছিল ইয়াৰ উত্তৰটো আমি লিখিব লাগিব আগৰ দিনত বৰ্তমানৰ দৰে মেচিনত পানী তুলি ঘৰে ঘৰে পানীৰ যোগান ধৰা ৰাজহুৱা স্থানত পানীৰ যোগান ধৰা বা আধুনিক জলসিঞ্চনৰ ব্যৱস্থা নাছিল গতিকে সৰ্বসাধাৰণ ৰাইজৰ যাতে পানীৰ ওচৰ বৰ প্ৰয়োজন আছিল সেয়ে পুৰণিকালত পুখুৰীবোৰ অতি ডাঙৰকৈ খন্দোৱা হৈছিল ইয়াৰ উপৰিও স্বৰ্গদেউ বা আন ৰাইজসকলে তেওঁলোকে যিমান উদ্দেশ্যত কিছুমান পুখুৰী খান্দিছিল সেইবোৰৰ স্মৃতি যুগমীয়া কৰি ৰখাৰ কাৰণেও এনে বৃহৎ পুখুৰী খান্দিছিল এইখিনি লিখিলে হৈ যাব তাৰপিছত ইয়াৰ পিছৰ প্ৰশ্নখিনি কৈছে আমাৰ প্ৰগাছ নম্বৰ প্ৰশ্নটো কৈছে আমাৰ অতীতৰ বিশাল পুখুৰীবোৰত মাছ কাজ জীয়াৰ লগতে ফেদ পদুম ৰোৱাৰ কাৰণ কি বুলি ভাবা ইয়াৰ ঋতুটো আমি এনেকৈ লিখিব পাৰিম বিশাল পুখুৰী খন্দোৱা আমাৰ উপৰি পুৰুষসকল ধৰ সৌন্দৰ্য পিপাছো আছিল জনাক নিশা পুখুৰীবোৰত ফুল ফুলি থকা দেখিলে তাত বনৰীয়া হাঁহ আহি চৰি ফুৰা দেখিলে পানীত মাছ কাছৈ খেলি থকা দেখিলে আমাৰ দৰে তেওঁলোকৰ মনত বৰ আনন্দ লাগিছিল সেইবাবে হয়তো তেওঁলোকে বিশাল বিশাল পুখুৰীবোৰত অসংখ্য ফেট পদুম ৰুইছিল আৰু অলেখ মাছ কাচি জীয়াইছিল তাৰপিছত ছ নম্বৰ প্ৰশ্নটো কৈছে আমাৰ অসমৰ গাঁৱলীয়া সমাজত পুখুৰীৰ প্ৰয়োজনীয়তা সম্পৰ্কে লিখা ইয়াৰ ঋতুৰটো আমি এনেকৈ লিখিব পাৰিম অসমৰ গাঁৱলীয়া সমাজত পুখুৰীৰ প্ৰয়োজনীয়তা অনেক খোৱা পানী টোপিৰ বাবে মাছ পুঠি এটি জীয়াৰ বাবে পাকতে কাপৰ কেইটা থোকোচা মাৰি ধুবৰ বাবে গাঁত তিয়াবৰ বাবে পানী টোপি ঘৰৰ পুখুৰীৰ পৰাই পোৱা যায় ইয়াৰ উপৰিও বিভিন্ন সামাজিক কৰ্ম যেনে বিবাহৰ পানীতোলা পূজাৰ পানী তোলা মৃতকৰ কাম কাজ আদিত পুখুৰীৰ পানী ব্যৱহাৰ হয় তাৰপিছত ইয়াৰ পিছৰ প্ৰশ্নটো কৈছে আমাৰ নিয় নম্বৰ শেষৰ প্ৰশ্নটো কৈছে আমাৰ কমলা কুঁৱৰীৰ সাধুটো শিক্ষকক সুধি জানি লৈ নিজৰ ভাষাৰে লিখা এই কমলা সুন্দৰীৰ সাধুটো আমাক শিক্ষকক সুধিব দিছে আৰু নিজে জানিলে নিজৰ ভাষাৰে আমাক লিখিব দিছে ইয়াৰ উত্তৰটো আমি এনেকৈও লিখিব পাৰিম প্ৰাচীন সাধুকথাত উল্লেখিত এগৰাকী আহোম স্বৰ্গদেউৰ ৰাণী প্ৰবাদ আছে যে এইবাৰ ৰাজ্য জুৰি পানীৰ অভাৱ হোৱাৰ সপোনত দেখামতে এটা শুকান পুখুৰীত ৰাণী অৰ্থাৎ কমলা কুঁৱৰীক নমাই দিয়া পুখুৰীত পুখুৰীত পানীৰে ভৰি পৰিছিল আৰু কুঁৱৰী সেই পানীতেই ধুব গৈছিল তাৰপিছত ইয়াৰ পিছৰ প্ৰশ্নখিনি কৈছে আমাৰ দুই নম্বৰৰ প্ৰশ্নখিনি দুই নম্বৰৰ প্ৰশ্নখিনি কৈছে আমাৰ বাক্য সজাত কৈছে আমন জীৱন উপৰিপুৰুষ যুগমীয়া সম্পদ জলসিঞ্চন ইয়াৰ বাক্য ৰচনাকেইটা এনেকৈ লিখিব পাৰিম আমি প্ৰথমতে দিয়া আছিল আমাৰ আমন জীৱনী আমন জীৱন মানে হৈছে দুখ মনে এইটো এনেকৈ বাক্য সজাব পাৰিম আশা কৰা ফলাফল নোপোৱাৰ বাবে তৃষ্ণাই আমন জীৱনকৈ কথাত বহি আছে এনেকৈ লিখিব পাৰিম তাৰপিছত দুই নম্বৰত আছিল আমাৰ উপৰিপুৰুষ মানে আগৰ প্ৰজন্মৰ পুৰুষ এইটো বাক্য সজালে হ'ব এনেকৈ আমাৰ উপৰি পুৰুষ সকল দূৰদৰ্শী তথা সৌন্দৰ্য পিপাশৌ আছিল তাৰপিছত আছিল যুগমীয়া যুগম যুগমীয়া মানে হৈছে চিৰদিনীয়া ইটো এনেকৈ লিখিব পাৰিম মাক জয়মতীৰ স্মৃতি যুগমীয়া কৰি ৰাখিবৰ বাবে ৰুদ্ৰসিংহ স্বৰ্গদেৱে জয়সাগৰ পুখুৰী খান্দিছিল তাৰপিছত আছিল আমাৰ সম্পদ সম্পদটো এনেকৈ লিখিম সম্পদ মানে হৈছে আমাৰ সম্পত্তি ইটো এনেকৈ লিখি বাক্য সজালে হ'ব অসম প্ৰাকৃতিক সম্পদত চহকেই তাৰপিছত শেষৰটো আছিলে আমাৰ জলসিঞ্চন জলসিঞ্চন মানে হৈছে আমাৰ পানী সিঁচি দিয়া কাৰ্য ইটো বাক্য জালে হ'ব সময়মতে জলসিঞ্চন কৰিব পাৰিলে কৃষিত অধিক ফচল পোৱা যায় তাৰপিছত ইয়াৰ পিছৰ শেষৰ প্ৰশ্নটো কৈছে আমাৰ তিনি নম্বৰৰ প্ৰশ্নটো তিনি নম্বৰৰ শেষৰ প্ৰশ্নটো কৈছে পাটৰ পৰা জুৰিয়া শব্দবোৰ বিচাৰি উলিয়াই লিখা ইটো এনেকৈ হ'ব এনেকৈ লিখিব পাৰিম আমি উত্তৰত পুখুৰীৰ কথা নামৰ পাতত থকা জুৰিয়া শব্দবোৰ হ'ল আমন জীৱন দুই তিনিখন খেতিপথাৰ ৰজা মহাৰজা মঠ মন্দিৰ দল দেৱাল দৌল দেৱালয় চিন চাব মাছ কাছ মাছ পুঠি আৰু পুঠি খলিহনা আদি এইখিনি লিখিলে হৈ যাব আজিলৈ ইমানেই আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলাইকণটো অল কৰি থ'ব আজিলৈ এৰি দিছোঁ ধন্যবাদ